হেল্ল' এভৰিৱান, আপোনালোকক আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মূলাৰ আচাৰ ৰেচিপি। বোলক তেনেহ'লে পলম নকৰি আজি আমাৰ ৰেচিপিৰ মাজলৈ আগবাঢ়ো। ইয়াত মই ব্যৱহাৰ কৰিছোঁ আধা কেজি মূলা, ভালদৰে ধুই শুকুৱাই লৈছোঁ আৰু লগতে লৈছোঁ ভোট জলকীয়া। প্ৰথমতে আটাইখিনি মূলা বাকলি গুচাই ল'ম। চাওক, আমাৰ গোটেইখিনি মূলাৰ বাকলি গুচাই লোৱা হৈ গ'ল। এতিয়া মই এখন ৰোকনি লৈছোঁ, ৰোকনিখনৰ সহায়ত গোটেইখিনি মূলা ৰুকি ল'ম। আপোনালোকে সৰু সৰুকৈ কাটিও এই মূলাৰ আচাৰখিনি বনাব পাৰে। মূলাখিনি ৰুকি লোৱা হৈ গ'ল আৰু এতিয়া ইয়াতে দি দিম মই প্ৰায় ডেৰ চামুচ নিমখ আৰু লগতে দি দিছোঁ আধা চামুচ হালধি পাউডাৰ। এতিয়া মই হাতেৰে আটাইখিনি ভালদৰে মিহলাই ল'ম। এতিয়া মই ভোট জলকীয়াকেইটা সৰু সৰুকৈ কাটি ল'ম। চাওক, আমাৰ জলকীয়াখিনি কাটি লোৱা হৈ গ'ল। এতিয়া মই এখন ডলা লৈছোঁ। ডলাখনত আগতীয়াকৈ হালধি নিমখ সানি থোৱা মূলাখিনি এনেদৰে বহলাই মেলি দিছোঁ। চাওক, ইয়াৰ পৰা ওলোৱা পানীখিনি মই ইয়াতে ব্যৱহাৰ কৰা নাই আৰু লগতে ইয়াতে দি দিছোঁ কাটি থোৱা ভোট জলকীয়াখিনি। আৰু এতিয়া এইখিনি মই এদিনৰ বাবে ৰ'দত দিম। এতিয়া আচাৰৰ মচলাখিনি ৰেডি কৰি ল'ম। তাৰ বাবে গেছটো অন কৰি এখন কেৰাহী গৰম হ'বলৈ দিছোঁ। কেৰাহীখন গৰম হোৱাৰ পিছত ইয়াতে দিছোঁ এচামুচ পাঁচফোৰণ, এচামুচ গোটা জিৰা, লগতে দিছোঁ এচামুচ ধনিয়া গুটি আৰু ক'লা সৰিয়হ। আৰু এইখিনি ল' ফ্লেমত ভাজি ল'ম। আৰু যেতিয়া এইখিনিৰ পৰা খুব ধুনীয়াকৈ গোন্ধ ওলাব আৰু ফুটিবলৈ আৰম্ভ কৰিব তেতিয়া মচলাখিনি ৰেডি হৈ যাব আৰু গেছটো অফ কৰি ঠাণ্ডা হ'বলৈ ৰাখি দিম। মচলাখিনি ঠাণ্ডা হোৱাৰ পিছত মই এটা মিক্সাৰ জাৰত লৈ লৈছোঁ আৰু এইখিনি মই গুড়ি কৰি ল'ম। এতিয়া সেই একেখন কেৰাহীতে মই আচাৰৰ তেলখিনিও গৰম কৰি ল'ম। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত গেছটো অফ কৰি দিম আৰু ঠাণ্ডা হ'বলৈ দিম। মচলাখিনি গুড়ি কৰি লোৱা হৈ গ'ল, মই দেখুৱাই দিছোঁ। চাওক, মচলাখিনি এনেকুৱা ধৰণৰকৈ গুড়ি কৰিলে হৈ যাব, ইয়াতকৈ বেছি গুড়ি কৰিব নালাগে। চাওক, মূলা আৰু জলকীয়াখিনি ৰ'দত দি লোৱা হৈ গ'ল। মই এদিন ৰ'দত দিছোঁ আৰু দেখুৱাই দিছোঁ। চাওক, ইয়াৰ গাত যাতে অকণো সেমেকা ভাৱ নাথাকে সিমানটো শুকালে আপোনালোকৰ হৈ যাব। এতিয়া এটা মই শুকান কাঁচৰ বাতি লৈছোঁ আৰু এতিয়া ইয়াতে দি দিছোঁ গুড়ি কৰি থোৱা মচলাখিনি আৰু লগতে ইয়াতে যোগ কৰিছোঁ গৰম কৰি থোৱা মিঠাতেলখিনি আৰু অকণ অকণকৈ দি মই ভালদৰে আটাইখিনি মিহলাই লৈছোঁ। এতিয়া ইয়াতে দি দিছোঁ শুকাই থোৱা মূলা আৰু জলকীয়াখিনি। এইখিনি দিয়াৰ পিছত আটাইখিনি মই ভালদৰে মিহলাই ল'ম। চামুচখনেৰে মই আটাইখিনি ভালদৰে মিহলাই লৈছোঁ আৰু লগতে ইয়াতে দি দিছোঁ থাকি যোৱা মিঠাতেলখিনি। মিঠাতেলখিনি দিয়াৰ পিছতো আকৌ আটাইখিনি ভালদৰে মিহলাই ল'ম। এতিয়া ইয়াতে দি দিছোঁ প্ৰায় আধা চামুচ নিমখ। যিহেতু আগতে নিমখ হালধি সানি থোৱা আছিল সেইকাৰণে নিমখৰ পৰিমাণ মই ইয়াতে কমকৈ দিছোঁ। নিমখখিনি দিয়াৰ পিছত আকৌ এবাৰ ভালদৰে মিহলাই লৈছোঁ। একেবাৰে শেষত ইয়াতে দি দিছোঁ নেমু টেঙাৰ ৰস। নেমু টেঙাৰ ৰসৰ সলনি আপোনালোকে ইয়াতে ভিনেগাৰো ব্যৱহাৰ কৰিব পাৰে। নেমুৰ ৰস দিয়াৰ পিছত আকৌ এটাইখিনি এবাৰ ভালদৰে মিহলাই ল'ম। চাওক, আমাৰ মূলাৰ আচাৰ ৰেডি হৈ গ'ল। মই দুদিনৰ বাবে আচাৰখিনি ৰ'দত দিম যাতে জলকীয়াৰ জলাখিনি আচাৰত খুব ধুনীয়াকৈ আহে আৰু আচাৰখিনি যাতে কোমলি আৰু খাবলৈ ভাল হয় সেইকাৰণে মই ৰ'দত দিছোঁ। আপোনালোকে বনোৱাৰ লগে লগেও এই আচাৰখিনি খাব পাৰে। যদি আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিল তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদি এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব যাতে নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পোনপ্ৰথমে পায়। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।